গুড মৰ্ণিং, এয়া আমাৰ মানালীৰ দ্বিতীয়টো ৰাতিপুৱা। এতিয়া বাজিছে 6:15, সূৰ্যটো উদয় হোৱা নাই বাৰু। মই চিমলাৰ দৰে ইয়াতেও পুৱাটো অকণমান দেৰিকৈ হয় আৰু আকৌ গধূলিও অকণমান দেৰিকৈ হয়, 7টামান বজাত গধূলি হয়, আকৌ 6:30 পিছতহে হয়তো সূৰ্যটো উদয় হ'ব। কালি ৰাস্তাত বহুত আপেল গছৰ বাগান দেখা পাইছিলোঁ নহয়, আমাৰ কি বুলি কয় হোটেলৰ পিছফালেও আছে, মই ইমান লক্ষ্য কৰা নাছিলোঁ। এইবিলাক আপেলৰ গছ, বগা বগা ফুল লাগিছে, সৰু সৰু কলিও পেলাইছে কিছুমানত বাৰু। এইবিলাক ওপৰতো আৰু বহুত যাব পাৰি আৰু হোটেলো বহুত আছে ওপৰত, আমাৰখনে যথেষ্ট ওপৰত বাৰু, তথাপিও সেয়া তলত মানালী চহৰ। পাহাৰতো আছে ঘৰ মানুহৰ, ৰাস্তা মাত্ৰ দেখা নাপায় আৰু, কোনফালেৰে ৰাস্তা ক'ত যায় কি ধৰিব নোৱাৰি। আমি এতিয়া ফুৰিবলৈ ওলালোঁ। আমি আজি ফাৰ্ষ্ট টাইম আহিছোঁ হিড়িম্বা দেৱী টেম্পল। কাৰখন তলতে থাকিলে এইখিনি ষ্টেপত খোজ কাঢ়ি কাঢ়ি আহিছোঁ। ওপৰত আছে, অলপ যাব লাগিব। এয়া আহি পাইছোঁ মন্দিৰ, হিড়িম্বা দেৱী মন্দিৰ, একদম জংঘলৰ মাজত। তলৰ পৰাতো পাহাৰে দেখা পায়। ড্ৰাইভাৰজনে কৈছে এই যে জংঘলবিলাক দেখিছে তাতে আছে মন্দিৰটো বুলি কৈছে। মন্দিৰৰ ভিতৰত কেমেৰা আৰু মোবাইল ঘটোৎকাশ টেম্পল। মাজতে যে কিমানবিলাক মানুহ পায়, এইবাৰ ইয়াতে সহালৈ লৈ ফটো উঠিব দিছে, পইচাই পইচা মুঠতে। এই চব বিজনেছ আৰু, কিবা এটা হ'বহে লাগে বিজনেছ, পইচা সহালৈ উঠিব লাগিব, আৰু যদি কিনিব খোজোঁ তেতিয়াহ'লে 6,000 টকা এটা সহা। এইটোৱে হৈছে ঘটোৎকাশ টেম্পল, বেলেগ মানে মন্দিৰ নহয় আৰু, জাষ্ট গছত পূজা কৰে ঘটোৎকাশৰ। আৰু আপোনালোকে জানেই চাগে, এইখিনি আছে বাৰু লিখা, 1,000 টকা আহিছে। ঘটোৎকাশ কোন আছিল সেইটো বহুতে জানে, আৰু হিড়িম্বা, আমি যিটো হিড়িম্বা টেম্পলৰ পৰা আহিলোঁ, হিড়িম্বা আছিল ভীমৰ ঘৈণীয়েক, মানে মহাভাৰতৰ জানে নহয় মহাভাৰতৰ কাহিনীবিলাক, আৰু ঘটোৎকাশ আছিল ভীম আৰু হিড়িম্বাৰ সন্তান। গতিকে তেওঁ মহাবীৰ আছিল এগৰাকী, আৰু কুৰুক্ষেত্ৰ যুদ্ধত বহুতখিনি হেল্প কৰিছিল পাণ্ডৱক। গতিকে আমি তালৈকে আহিছোঁ, ভবা নাছিলোঁ তেওঁলোকৰো মানে মন্দিৰ থাকিব পাৰে বুলি। বাৰু এতিয়া ইয়াৰ পৰা আমি যাওঁ আগলৈকে। চব বস্তুৱেই মৰম লগা, ইয়াক ইয়াকত উঠি যাব পাৰি, এইটো বহুত মৰম কৰে আচলতে, প্ৰকৃতিক বহুত মৰম কৰে ইয়াৰ মানুহে, জীৱ জন্তুক বহুত মৰম কৰে। এইটো আমি সোমাইছোঁ বুদ্ধ মনেষ্ট্ৰীত, যিটো মল ৰোডত আছে। আৰু তাৰ আগতে চাই আহিলোঁ ক্লাব হাউচ, বিভিন্ন ধৰণৰ খেলা আছে, টেবল টেনিছ কিবা কিবি, কিন্তু আমি তাতে ইমান এটা সেইবিলাকত পাৰ্টিচিপেট কৰা নাই। বহুত ধুনীয়া লাগিছে।
Yeah, by so Ami Marani Himapa Buddhist Monastery. আৰু বহুতে এটুক টিবেটিয়ান বুদ্ধিষ্ট মনাস্ট্রি বুলিও কয় আৰু ইয়াতে বুদ্ধদেৱৰ পূজা অৰ্চনা কৰা হয় আৰু বিভিন্ন ভংগীমাত থকা বুদ্ধদেৱৰ মূৰ্তি ফটো তাৰ পিছত বৌদ্ধ ধৰ্মৰ বিভিন্ন ধৰণৰ বস্তু বা ধৰ্ম পুস্তক ইয়াতে আছে বিভিন্ন ধৰণৰ উপলক্ষে এইবিলাক সৰু সৰু হেৰি মানে কাপ ধৰণৰ এইবিলাকত পবিত্ৰ পানী কিছুমান পূজা কৰি কৰি থৈ দিয়ে এবিলাক বৌদ্ধ যুগৰ চিত্ৰকলা আৰু আমি অকণমান ফুৰিলোঁ কিবা কিবি বজাৰ কৰিলোঁ তাৰপিছত এয়া আহিছোঁ বান বিহাৰ মানালি মানে পাৰ্কৰ নিচিনা ভিতৰত আছে অকণমান দেখুৱাইছোঁ বাৰু সেইখিনিয়ে আৰু এই মলটোতে বিভিন্ন দোকান আছে তাতে বজাৰ কৰিব পাৰে আৰু আহি আছোঁ বৌদ্ধিষ্ট টেম্পল বৌদ্ধিষ্ট মন্দিৰ আৰু আহি আহি ভাবিলোঁ অলপ পিয়াহ লাগিছে বহুত উঠিব লাগে পাহাৰত গতিকে তেওঁ চাহ খাম বুলি ক'লে জুচ খাই লওঁ তাৰপিছত মন্দিৰলৈকে যাই আপোনালোকক দেখুৱাই আছোঁ এইটো হৈছে মটকা চাই তাতে গৰম কৰি থৈ দিয়ে মাটিৰ বাচন তাতে চাহটো ঢালি দিয়ে বৰ ধুনীয়া হয় টেষ্টটো খাব ইয়াতে দুটা মন্দিৰ একেলগে আছে এইটো ৰাম মন্দিৰ আৰু ইফালে বশিষ্ঠ মন্দিৰ আমি প্ৰথমতে জোতা চেণ্ডেলবিলাক খুলি লওঁ ইয়াতে তাৰপিছত মন্দিৰত সোমাওঁ এয়া আমি সোমাইছোঁ বশিষ্ঠ টেম্পলত এই ইয়াতে ধুব পাৰিবা পুৰুষ স্নান গৃহ ইয়াতে মানে গৰম পানীৰ উ আছে আৰু পুৰুষ আৰু মহিলাৰ কাৰণে বেলেগ বেলেগকৈ স্নানৰ ব্যৱস্থা আছে মন্দিৰৰ কাৰুকাৰ্যবিলাক চাওকচোন কাঠত ইমান ধুনীয়াকৈ ফুলবিলাক তুলিছে কষ্ট বহুত হৈছে বনাওঁতে এইবিলাক এয়া ওপৰৰ ফালে এয়া ওপৰৰ ভাগটো চব কাঠৰ আৰু এইটো বশিষ্ঠ ঋষি আমাৰ শাস্ত্ৰত আছে তেওঁৰ শ্ৰদ্ধাৰ কাৰণে এইটো মন্দিৰ বনাইছে আৰু যিটো গৰম পানীৰ উ সেইটো যুদ্ধত লক্ষ্মণে বান মাৰোঁতে ইয়াতে পৰিছিলেহি তেতিয়া গৰম পানীৰ সৃষ্টি হৈ গৰম পানীৰ যিটো উ পানী ওলাই থাকে সেইটো সৃষ্টি হৈছিল বুলি এজন মানুহে ক'লে ইয়াৰে আৰু দুটা বজাত মন্দিৰটো বন্ধ হৈ যায় আৰু ইয়াতে মন্দিৰৰ কিবা যদি হোম যজ্ঞ এইবিলাক কৰিব লগা থাকে তেতিয়াহ'লে এইটো এইটো ঘৰতে হয় আৰু বেলেগত নহয় ওপৰৰ ফালে ক'লা ক'লা হৈ গৈছে আৰু মন্দিৰটোত এটা কথা লক্ষ্য কৰিছোঁ যিমান মন্দিৰ দেখিছোঁ সকলোতে পুৰুষ পূজাৰী থাকে কিন্তু ইয়াতে আমাক যিগৰাকীয়ে ফুট হেৰি দিলে আশীৰ্বাদ দিলে তেওঁ মহিলা হয় সেইটো অকণমান এক্সেপশ্যনেল আৰু ওই মিনিয়াস বলো এটা বলো মোনা দা পাল বেশ ভাই আর কয় কে কেন নি এ কে সিজন অফ কে কে বিদ পড়াছি
স্নান গৃহৰ পৰা ওলাই আহি আমি সেৱা ল'লোঁ ইয়াতে মই পিছে গান উঠিলোঁ গৰম পানীৰ ঘৰত এওঁহে ধুলে এবাৰ খুৰীয়া হোৱা হচোন এইটো হৈছে ৰাম মন্দিৰ দুটাত বন্ধ হয় ন চৌ দুটা বাজিব পাঁচ মিনিট বনাই আছে মন্দিৰটো অৰ্ধনিৰ্মিত কৰাৰ অৱস্থাত আছে অনুষ্ঠান হ'ব সেইকাৰণে সেইবিলাক পেণ্ডেলৰ কাম চলি আছে আমাৰ মুখ্য যিখিনি দৰ্শনীয় স্থান সেইখিনি প্ৰায় হৈয়ে গৈছে আজি মানালীত আৰু চাওঁ কিবা যদি আছে চাম নহ'লে আমি ডাইৰেক্ট হোটেললৈকে যাম আৰু ইয়াৰ পিছত কাৰণ আমাৰ ৰাতি বাছ আছে আজি আমি চাই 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 চালোঁ আমি হাঁ হাঁ টেম্পলৰ পৰা ওলালোঁ আৰু অলপ বজাৰো কৰিলোঁ বাৰু ফুৰি আহি অকণমান কিবা খাই ল'লোঁ খাই আমি যিখন হোটেলত আছোঁ আনন্দ মেডছ সেইখনৰ মানে ৱেইট কৰি আছোঁ বাছলৈকে আৰু ভিতৰৰ পৰিৱেশটো দেখুৱাইছোঁ আপোনালোকক আৰু এওঁলোক তিনিজন মানে হোটেলত দাদা হোটেলৰ দাদা ভাল লাগিছিল তেওঁলোকৰ কথা বতৰাসমূহ অলপ কথা পাতিলোঁ ইয়াৰে বিষয়ে কিছুমান জানিবলৈ চেষ্টা কৰিলোঁ কথা তেওঁলোকৰ লগতে পিনা পড়তা হে আর মুঝে লাগতা হে ইহা কা ঔরত বিজনেস মে জাদা ধ্যান দেতে হে সবি তরফ দোকানে হে আর জিস তরফ ইসে ঔরত হি ঔরত হতে হে হোটেল মে নহি লেকিন নিচে জো গ্লোভস বগেরা সিলাতে হে আর ফির বেচতে হে হ্যান্ডমেড হ্যান্ডক্রাফ্ট জিতনে ভি হতে হ্যাঁ হোটেলৰ পৰা ওলাই আমি বাছত উঠিছোঁ নাইট চুপাৰত এতিয়া আমি যাম ৰাতিটো গৈ থাকিম যাম দিল্লীলৈকে দিল্লী পোৱা পামগৈ পাঞ্জাবী ড্ৰাইভাৰ এতিয়া বাজিছে ৰাতি 11:00 আমাৰ গাড়ী ব্ৰেক দিছে ডিনাৰ খাব মই যোৱা নাই ডিনাৰ খাবলৈ গাটো অলপ বেয়া লাগে বাছত বেছিকৈ খালে সেইকাৰণে ইয়াতে শুই আছোঁ
আৰু এওঁ গৈছে খাব আৰু আধা ঘণ্টামানৰ পিছত আকৌ গাড়ী ষ্টাৰ্ট দিব হয়তো এতিয়া আমি ছত্তীশগড় সোমাইছোঁ নে কি গম পোৱা নাই মই ঠিক ভালকৈ ক'ত আছোঁ কিন্তু গৈ পাওঁতে পাওঁতে আকৌ পুৱাই হ'ব দিল্লী পাওঁতে পাওঁতে গৈ ৰাতিপুৱাই হ'ব গতিকে আকৌ যাত্ৰা আৰম্ভ কৰিম পুৱা দিল্লী পোৱাৰ পিছত আকৌ দেখুৱাম বাৰু আপোনালোকক।